আজি এই যে মোর অভিভাবক দিন এই দিনটোতে মই এটা বিশেষ দিন আৰু মোৰ লগত জড়িত আছিল সেইটো হ'ল জুবিনদাৰ বাৰ্থডে মই জুবিন ফেন ক্লাব তামুলপুৰে প্ৰত্যেক বছৰে জুবিন গাৰ্গৰ জন্ম উৎসৱ বিভিন্ন ধৰণে আমি পাতি আহিছোঁ গছপুলি ৰোপণ কৰি সজাগত কাম কৰি আৰু আমি ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ যিটো জুবিন গাৰ্গৰ তামুলপুৰ এটা বাসগৃহ আছে সেই বাসগৃহ সংস্থাপনৰ ব্যৱস্থা আমি ইতিমধ্যে যোগাযোগ কৰি আছোঁ আৰু এই দিনটোত মই জুবিনদাক নিমন্ত্ৰণো দিছিলোঁ তেখেতে আহিম বুলি কৈছিলে কিন্তু তেখেতে অসুস্থতা আৰু যি আমাৰ ফেন ক্লাবে আয়োজন কৰে তাতে কিছু অংগ সময় দিয়ে আৰু তেখেতৰ যি খাৰগুলিত যি বাসগৃহ তাততো আজি মানে বিভিন্ন ধৰণৰ বিভিন্নজন লোক আহি তেখেতক সংগ দিয়ে সেইকাৰণে তেখেতে আজি হয়তো নাহিব তথাপিও মই আশাবাদী আহিব পাৰে বুলি তেখেতৰ নিজৰ ইচ্ছাৰ এটা কথা মনত পৰিলে হয়তো আহি যাব পাৰে আজি এই যি মোৰ অভিভাৱকৰ দিন এই দিনটোতে মই এটা বিশেষ দিন আৰু মোৰ লগত জড়িত আছিল সেইটো হ'ল জুবিনদাৰ বাৰ্থডে মই জুবিন ফেন ক্লাব তামুলপুৰে প্ৰত্যেক বছৰে জুবিন গাৰ্গৰ জন্ম উৎসৱ বিভিন্ন ধৰণে আমি পাতি আহিছোঁ গছপুলি ৰোপণ কৰি সজাগত কাম কৰি আৰু আমি ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ যিটো জুবিন গাৰ্গৰ তামুলপুৰ এটা বাসগৃহ আছে সেই বাসগৃহ সংস্থাপনৰ ব্যৱস্থা আমি ইতিমধ্যে যোগাযোগ কৰি আছোঁ আৰু এই দিনটোত মই জুবিনদাক নিমন্ত্ৰণো দিছিলোঁ তেখেতে আহিম বুলি কৈছিলে কিন্তু তেখেতে অসুস্থতা আৰু যি আমাৰ ফেন ক্লাবে আয়োজন কৰে তাতে কিছু অংগ সময় দিয়ে আৰু তেখেতৰ যি খাৰগুলিত যি বাসগৃহ তাততো আজি মানে বিভিন্ন ধৰণৰ বিভিন্নজন লোক আহি তেখেতক সংগ দিয়ে সেইকাৰণে তেখেতে আজি হয়তো নাহিব তথাপিও মই আশাবাদী আহিব পাৰে বুলি তেখেতৰ নিজৰ ইচ্ছাৰ এটা কথা মনত পৰিলে হয়তো আহি যাব পাৰে